আঘুন বুলি কলে খেতিয়কৰ উলাহে নধৰা এটা মাহ আঘুন বুলি কলে খুনগুটি চপোৱাৰ বতৰ আৰু আঘুন মানে হৈছে খেতিয়কৰ সপোন সম্ভমা এটা সময় কিন্তু এই আঘুনৰ সময়তেই খেতি পথাৰত লাগিছে জুই জাপে জাপে ধান চপাই থোৱা ধান জ্বলি শেষ হৈ গৈছে আৰু খেতিয়কে ধান বিচাৰিবলৈ গৈ হাহাকাৰ কৰিবলগীয়া হৈছে পথাৰতে এই ঘটনা সংঘটিত হৈছে এইখন অসমত এটা নহয় দুটা নহয় তৃতীয়টো ঘটনা বৃহস্পতিবাৰে নিশা বৰপেটা ৰোডৰ সমীপৰ গণকপাৰা ৰিজাৰ্ভত সংঘটিত হ'ল এটা দুখলগা ঘটনা দুজনকৈ খেতিয়কে পথাৰত ধান চপাই থৈ ঘৰলৈ উভতিছিল আৰু তেওঁলোকে পিছদিনাখন ধানখিনি মেচিনেৰে মৰণা মাৰি পুনৰ ধান লৈ ঘৰলৈ অহাৰ কথা আছিল কিন্তু তেওঁলোকে পিছদিনা যেতিয়া বস্তালৈ পথাৰলৈ গৈছিল আৰু সেই সময়ত তেওঁলোকে ধানৰ সলনি দেখা পাইছিল একদম ছাই অৰ্থাৎ ছাই হৈ পৰিছিল কৃষক দুজনৰ চপাই থোৱা ধানখিনি নিশাৰ ভাগত কোনো দুৰ্বৃত্তই সেই চপাই থোৱা ধানখিনিত অগ্নিসংযোগ কৰাৰ ফলত সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিল প্ৰায় 70 মোনৰো অধিক ধান মূৰত সৰগ ভাগি পৰাৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছিল গণকপাৰাৰ দুজন কৃষকৰ নিৰঞ্জন বিশ্বাস আৰু ৰায়কিশোৰ নামৰ দুজন খেতিয়কে গণকপাৰাৰ ৰিজাৰ্ভত আগদিনাখন অৰ্থাৎ বুধবাৰে তেওঁলোকে ধান কাটি অটাইছিল আৰু ধানখিনি ডাঙৰিসমূহ এটা বৃহৎ দম কৰি তেওঁলোকে ঘৰলৈ গুচি আহিছিল এদিন থকাৰ পিছত তেওঁলোকে শুকুৰবাৰে যেতিয়া পথাৰলৈ গৈছিল আৰু তেতিয়াই দেখা পালে যে ধানখিনি জ্বলি ইতিমধ্যে ভস্মীভূত হৈছে কোনে কৰিলে এই কাম আৰু কি কাৰণে এনেধৰণৰ কাম সংঘটিত হৈছে আমি যদি চাওঁ কিছুদিন পূৰ্বে মঙলদৈৰ এগৰাকী মহিলাৰ ধান পথাৰত থকা অৱস্থাতে জ্বলাই দিছিল কোনো দুৰ্বৃত্তই নিশাৰ ভাগত ধানখিনি জ্বলাই দিয়াৰ ফলত পিছদিনাখন মহিলাগৰাকী যেতিয়া পথাৰলৈ গৈছিল তেওঁ দেখা পাইছিল একেই অৱস্থা মঙলদৈৰ সুনীয়াদেৱী নামৰ মহিলাগৰাকীয়ে যেতিয়া এই কথা সংবাদ মাধ্যমক প্ৰকাশ কৰিলে আৰু তাৰপিছতে মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিল আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি আৰক্ষীৰ বহু উচ্চপদস্থ বিষয়া আৰু প্ৰশাসনৰ বিষয়াসকল কিন্তু তাৰ দুদিন পিছতে দেখা গ'ল বৰপেটা ৰোডৰ সমীপৰ গণকপাৰাৰ ৰিজাৰ্ভত একেটাই ঘটনা দুজন কৃষকে চপাই থোৱা ধানত দুৰ্বৃত্তই নিশাৰ ভাগত অগ্নিসংযোগ কৰি সম্পূৰ্ণৰূপে ভস্মীভূত কৰিছিল চপাই থোৱা ধানখিনি বছৰটোৰ বাবে কৰা খেতিয়কৰ আশা খেতিয়কৰ ভৰসা খেতিয়কৰ সপোন সকলোখিনি যেন চুৰমাৰ হৈ পৰিছিল আৰু দুৰ্বৃত্তই কি কাৰণত আচলতে এনেধৰণৰ এটা প্ৰক্ৰিয়া অৱলম্বন কৰিছে পথাৰতে কৃষকৰ ধান জ্বলাই দিয়াৰ দৰে এটা পৰিৱেশ আনিছে এয়া নিশ্চয়কৈ শুভলক্ষণ নহয় একেই ঘটনা যদি আমি চাওঁ গোসাঁই কোকৰাঝাৰৰ গোসাঁই গাঁৱতো এনেধৰণৰ এটা ঘটনা সংঘটিত হ'ল বৃহস্পতিবাৰে নিশা অৰ্থাৎ বৃহস্পতিবাৰে নিশা দুটাকৈ ঠাইত এনেধৰণৰ ধান জ্বলাই দিয়াৰ ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছিল আমাৰ হাতলৈ আৰু আমি যেতিয়া দেখিলোঁ দুয়োটা ঘটনাই কিন্তু সাদৃশ্য আছে আৰু পথাৰতে চপাই থোৱা ধানেই দুৰ্বৃত্তই জ্বলাই দিছিল বা দুৰ্বৃত্তৰ লক্ষ্য হৈছিল পথাৰত চপাই থোৱা ধানখিনি পথাৰৰ মাজত হঠাৎ যেতিয়া অগ্নিকাণ্ড দেখা পালে কৃষকসকলে তেওঁলোক তেতিয়া ধাননি পথাৰলৈ ঢাপলি মেলিছিল আৰু পুৱতি নিশা খবৰ দিয়া হৈছিল আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীক কিন্তু আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী আহি পোৱাৰ পূৰ্বেই সকলো ধান জুইত জাহ গৈছিল আৰু কৃষকৰ মূৰত ভাগি পৰিছিল এখন সৰগ কিমান কিমানমান ধান আছিল মোটামুটি ধান মোটামুটি বেয়া হোৱা নাই ভালে হৈছে মোটামুটি তিনি বিঘাত আপোনাৰ তিনি বিঘা তিনি বিঘাত মোটামুটি 25 মন ধান হ'ব আৰু কাৰণ বছৰটোৰ বাবে কৰা এই ধান খেতি পুনৰবাৰ তেওঁলোকে কৰিবলৈ নাপাব অৰ্থাৎ এবছৰৰ বাবে কৃষকজনে চাউল কিনি খাব লাগিব সাধাৰণ অৱস্থাত আমি দেখোঁ বা আমাৰ অসমীয়া গ্ৰাম্য জীৱনৰ যি চৰিত্ৰ বা চিয়া চৰিত্ৰ যি ছবি সেই ছবি হৈছে এবছৰৰ ধান কৃষকে ঘৰলৈ চপোৱাৰ পিছত বছৰটোলৈ সকলোৱে চাউল নিকিনাকৈ অন্ততঃ ঘৰৰ চাউলেৰে ভাতমুঠি খায় কিন্তু এইবাৰ এনেকুৱা ধৰণৰ ঘটনাই চিন্তিত কৰি তুলিছে কৃষকসকলক কাৰণ পথাৰত আপুনি ধান চপাই ঘৰলৈ নিশ্চিন্ত মনে আহিব নোৱাৰে কোন মুহূৰ্তত আপোনাৰ চপাই থোৱা ধানৰ ডাঙৰিসমূহত জুই লগাই দুৰ্বৃত্তই সেই কথা আপুনি গম নাপাব পাৰে আৰু যেতিয়ালৈ আপুনি গম পাব তেতিয়ালৈ হয়তো সময় নাথাকিব আপোনাৰ ধানখিনি ৰক্ষা কৰাৰ বাবে গতিকে এনেকুৱা ধৰণৰ অসমৰ বিভিন্ন ঠাইত ধান জ্বলাই দিয়াৰ ঘটনা আৰম্ভ হৈছে আৰু ই এটা অতি বেয়া সংস্কৃতিৰ দিশে আগবাঢ়িছে লাহে লাহে একাংশ লোকে চপাই থোৱা ধানত জুই লগাবলৈ আৰম্ভ কৰিছে দুৰ্বৃত্তই সেয়ে সকলোৱে আশা কৰিছে এনেধৰণৰ ঘটনা কৃষকৰ মূৰত মাধমাৰ খুদোৱা ঘটনা যাতে দ্বিতীয়বাৰ নহয় কাৰণ পথাৰৰ ধানমুঠি বা কৃষকৰ বাবে ধানৰ ডাঙৰিটো বহু আশা আৰু বহু ভৰসাৰ প্ৰতীক কাৰণ একমাত্ৰ সম্বল ধানখিনি লৈ কৃষক ৰাইজ তথা গাঁৱৰ ৰাইজে
বছৰটোৰ বাবে নিজৰ ভৰাল টনকিয়াল কৰে কিন্তু দুৰ্বৃত্তই যদি এনে ধৰণৰ কাম কৰে বা দুৰ্বৃত্তই এনে ধৰণে যদি কৃষকৰ মূৰত মাধৰ মাৰ দিবলৈ আৰম্ভ কৰে তেনেহলে অসমীয়া কৃষকৰ অৱস্থা অতি দুখ লগা হ'বগৈ আৰু আৰক্ষীয়ে এই সকল দুৰ্বৃত্তক চিনাক্ত কৰি শীঘ্ৰে কঠোৰ শাস্তি বিহিবৰ বাবে সকলোৱে আহ্বান জনাইছে কাৰণ এনে ধৰণৰ ঘটনা বা এনে ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিয়ে লাহে লাহে কৃষকৰ বাবে নিৰাপত্তা নোহোৱা হ'ব কাৰণ বহু কৃষকে পথাৰতে ধান চপাই শুকাবলৈ দিয়ে বা পথাৰতে এৰি থৈ আহে আৰু যেতিয়াই ধান শুকায় তাৰপিছত গৰু গাড়ী বা অন্যান্য প্ৰক্ৰিয়াৰে গৈ ধানখিনি ঘৰলৈ লৈ আহে আৰু আজিকালি যিহেতু মেচিন ওলাইছে বা পথাৰতে ধান দাব পাৰি মেচিনৰ যোগেদি গতিকে সেইবাবে কৃষকসকলে ধানখিনি শুকাবৰ কাৰণে ডাঙৰিসমূহ পথাৰতে থয় আৰু তাৰপিছত দুদিন বা তিনিদিনৰ অন্তত সেই ধানৰ ডাঙৰিসমূহ মেচিনেৰে বা ঘৰলৈ অনাৰ ব্যৱস্থা কৰা হয় বা মেচিনেৰে পথাৰতে ধানখিনি দাই গুটিখিনি লৈ অহাৰ ব্যৱস্থা কৰা হয় কিন্তু এনেধৰণৰ যদি পৰিস্থিতিৰ সৃষ্টি হৈছে একাংশ দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে ধানৰ ডাঙৰি গতিকে এনেধৰণৰ পৰিৱেশ যদি সৃষ্টি হয় তেনেহ'লে বহু লোকৰ ক্ষতিসাধন হোৱাটোৱেই স্বাভাৱিক আৰু আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৱস্থা লোৱাটো অত্যন্ত প্ৰয়োজনীয় আৰু গাঁওৰক্ষী বাহিনী যিহেতু আছে প্ৰতিখন গাঁৱতে গাঁওৰক্ষী বাহিনীসমূহৰ যিসকল সদস্য আছে তেওঁলোকক কিন্তু চোকা দৃষ্টি ৰখাটো অত্যন্ত প্ৰয়োজন কৃষকৰ মূৰত মাধমাৰ শুধাবলৈ যোৱা এনেধৰণৰ ঘটনাই কিন্তু ৰাজ্যৰ সমাজ জীৱনলৈ ৰাজ্যৰ গ্ৰাম্য জীৱনলৈ অশুভ বাৰ্তা প্ৰেৰণ কৰিব।